সমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু মাটিৰ চাকি অবিহনে যে অসম্পূৰ্ণ হৈ ৰয় এই পোহৰৰ উৎসৱটি আৰু তাৰ বাবে এটা দিনে নিশাই ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ জখলাবন্ধাৰ কুমাৰপট্টিত য'ত আমি দেখুৱাম এই মুহূৰ্তত এনেদৰে পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে হাজাৰ হাজাৰ চাকি প্ৰস্তুত কৰিছে জখলাবন্ধাৰ কুমাৰপট্টিৰ এইসকল মৃৎশিল্পীয়ে আৰু আমি দেখুৱাইছোঁ এনেদৰে মাটিৰ চাকি প্ৰস্তুত কৰি ৰ'দত শুকুৱাই থৈছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত জুইত দি সম্পূৰ্ণ কৰা হ'ব। আমি প্ৰথমে যিগৰাকী ইয়াত মৃৎশিল্পী আছে আমি তেওঁৰ কাষলৈ যাম। তেওঁ এই মুহূৰ্তত চাকত বিভিন্ন মাটিৰ সামগ্ৰী প্ৰস্তুত কৰি আছে, ধূনাৰ মলা প্ৰস্তুত কৰি আছে। এই মুহূৰ্তত দেখুৱাই আছোঁ জখলাবন্ধাৰ কুমাৰপট্টিত আমি আহিছোঁ আৰু এনেদৰে এইসকল মৃৎশিল্পীয়ে যি পোহৰৰ উৎসৱটিৰ বাবে এনেদৰে ব্যস্ত হৈ পৰিছে আৰু এই অঞ্চলটোৰ 15টাকৈ পৰিয়াল এই বৃত্তিৰ লগত জড়িত হৈ আছে আৰু পোহৰৰ উৎসৱ দীপাৱলীৰ মাজত মাত্ৰ কেইটামান দিন বাকী থকাৰ সময়ত এতিয়া ভিন্ন আকাৰৰ মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে এই মৃৎশিল্পীসকল। আমি পোনে পোনে তেওঁৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম। যিহেতু দীপাৱলী আহি আছে, কেনেকুৱা ব্যস্ততা আপোনালোকৰ? ব্যস্তটো চবেই আছে, কিন্তু ব্যস্ত হ'লে কি হ'ব, কাম কৰিব পৰা হ'ব লাগিব। নাই, মোৰ দেহাই কাম নকৰে সিমান। নাই, বেছি চাকি বনোৱা নাই। এই যিখিনি আছে তো ওচৰতে আছে, দেখিছেই। প্ৰস্তুত কৰিবলৈতো আৰু ইচ্ছা চবৰে আছে, মোৰো আছে, চবৰে আছে, কিন্তু দেহাটো কাম কৰিলেহে। আজি এই শিল্পৰ লগততো মোৰ সৰুৰ পৰাই মানে ই আছে। এতিয়ালৈকে মোৰ বয়স 74 হ'ল। এইটো 20-22 বছৰ এনেকেই হ'ব। ঘৰৰ মোৰ সৰু ল'ৰাটো কৰে। অঁ, এইটোৱে মাধ্যম। মাটি বাৰীৰ বজাৰটো ঠিকেই আছে, যি আছে। যোৱা বছৰ যিটো ৰেট আছে সেইটোৰ পৰা বাঢ়িবলৈ ইয়ে নাই। প্ৰভাৱটো পেলাইছেই, তথাপিতো আৰু যোনে বুজিছে মাটি চাকি লাগিবই। য'ত 100 জ্বলাইছে তাত 50টাও জ্বলাব। কিন্তু মূল্যবৃদ্ধিটো যেনেকুৱা বাঢ়ি গৈ আছে আৰু বস্তুৰ দাম, সেইটো হিচাপতো মানে আমাৰ একো হোৱা নাই। প্ৰভাৱটো পৰিবই, নিশ্চয় মূল্যবৃদ্ধিয়ে কিছু প্ৰভাৱ পেলাইছে। মই দেখুৱাইছোঁ এই মুহূৰ্তত চাকত এয়া সামগ্ৰী প্ৰস্তুত কৰি আছে আৰু জখলাবন্ধাৰ এই কুমাৰপট্টিৰ কেইবাটাও পৰিয়াল, প্ৰায় 15টাৰো অধিক পৰিয়ালে এই বৃত্তিৰ লগত জড়িত হৈ আছে আৰু দীপাৱলীৰ সময়ত তেওঁলোকৰ ব্যস্ততা অধিক বৃদ্ধি পায়। যিহেতু পোহৰৰ উৎসৱ দীপাৱলীত মাটিৰ চাকি অবিহনে এই উৎসৱ অসম্পূৰ্ণ হৈ ৰয় আৰু তাৰ বাবে এইদৰে মাটিৰ চাকি প্ৰস্তুত কৰা তেওঁলোক ব্যস্ত হৈ আছে। আৰু যিহেতু বজাৰত আজিকালি যি এই চীনা সামগ্ৰী, চীনা লাইট আহিছে, সেয়াও কিছু প্ৰভাৱ পেলাইছে। কিন্তু তাৰ মাজতে যে কথা আছে যে এই চাকি, মাটিৰ চাকি নহ'লে পূজা, এই পোহৰৰ উৎসৱটি অসম্পূৰ্ণ হৈ ৰয় আৰু যাৰ বাবে তেওঁলোকৰ বৃত্তি বছৰ বছৰ ধৰি চলি আছে। এনেদৰে এইসকল মৃৎশিল্পীয়ে বছৰ বছৰ ধৰি এই শিল্পৰ লগত জড়িত হৈ আছে আৰু প্ৰতি বছৰে তেওঁলোকে দৈনিক বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰাৰ লগতে প্ৰতি বছৰে দীপাৱলীৰ সময়ত তেওঁলোকৰ ব্যস্ততা অধিক বৃদ্ধি পায়। যিহেতু দীপাৱলীৰ মাজত মাথো কেইটামান দিন আৰু তাৰ মাজতে এই সময়ছোৱা তেওঁলোকৰ অধিক ব্যস্ততা বৃদ্ধি পাইছে। তেওঁলোকে দিনে নিশাই কাম কৰিবলগীয়া হৈছে, কাৰণ বজাৰত চাহিদা পূৰণ কৰাৰ উদ্দেশ্যে তেওঁলোকে সেই পৰিমাণৰ চাকি প্ৰস্তুত কৰিব লাগিব বা অন্যান্য যিসমূহ সামগ্ৰীৰ প্ৰয়োজন পূজাৰ বাবে সেয়া প্ৰস্তুত কৰিব লাগিব। আৰু সেই কাম কৰাতে তেওঁলোক এনেদৰে ব্যস্ত আছে আৰু সেইসমূহ চাকি প্ৰস্তুতৰ বাবে তেওঁলোকে এনেদৰে এই যি তেওঁলোকৰ শিল্পক তেওঁলোকে জীয়াই ৰখাৰ লগতে দৈনিক এনেদৰে তেওঁলোকে হাজাৰ হাজাৰ চাকি প্ৰস্তুত কৰিছে। এটা দুটা পৰিয়াল নহয়, প্ৰায় 15টাকৈ পৰিয়াল এই কুমাৰপট্টি, জখলাবন্ধা কুমাৰপট্টিত আছে আৰু তেওঁলোকে এনেদৰে দিনে নিশাই এতিয়া দীপাৱলীৰ বাবে চাকি প্ৰস্তুত কৰাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।